নমস্কাৰ অকণিহঁত মই তোমালোকৰ চিন্ময়ী বাইদেউ আজি আকৌ তোমালোকলৈ লৈ আহিছো তোমালোকৰ আমাৰ চৌপাশৰ পৰিৱেশ ইয়াৰে আজি আমি দ্বিতীয়টি অধ্যায়ৰ পঞ্চমটি পাত বাগিচালৈ যাওঁ বলাৰ অষ্টমটি অংশ আলোচনা কৰিম আৰু এই অষ্টমটি অংশত আছে অনুশীলনীৰ অংশ এতিয়া আহাচোন আমি অনুশীলনীৰ অংশলৈ যাওঁ আৰু ইয়াত থকা প্ৰশ্নবোৰৰ উত্তৰ কৰো এতিয়া চোৱাচোন প্ৰথমতে তোমালোকক উত্তৰ লিখিবলৈ দিছে অনুশীলনী উত্তৰ লিখা কত দিছে যে এবিধ আৰোহী লতাৰ নাম এতিয়া আহাচোন আৰোহীলতাৰ নাম লিখো আমি উত্তৰত লিখিবা যে এবিধ আৰোহী লতা হ'ল ভেদাইলতা ইয়াৰ বাহিৰেও তোমালোকে পাণ জালুকৰ নামো লিখিব পাৰিবা ইয়াৰ পিছত আকৌ খত দিছে যে চাৰিবিধ বৃক্ষজাতীয় উদ্ভিদৰ নাম আহাচোন লিখো উত্তৰত লিখিবা চাৰিবিধ বৃক্ষ জাতীয় উদ্ভিদৰ নাম হল আম কঁঠাল জামু আহ এতিয়া ইয়াৰ পিছলৈ যাওঁ আহা গড দিছে যে টুবিধ গুল্ম জাতীয় উদ্ভিদৰ নাম গুল্ম জাতীয় উদ্ভিদৰ নামসমূহ আহাচোন লিখো উত্তৰত লিখিবা টোবিধ গোল্মজাতীয় উদ্ভিদৰ নাম হল জেতুকা আৰু দালি ইয়াৰ ঠাইত তোমালোকে বিভিন্ন ধৰণৰ ফুলৰ নাম লিখিব পাৰিবা লগতে নেমু গছৰ নাম লিখিব পাৰিবা আৰু বহুতো আছে সেইসমূহৰ নামো লিখিব পাৰিবা যিহেতু জেতুকা আৰু ঘট দিছে যে বাৰিষা কালত হোৱা দুবিধ শাক পাচলিৰ উত্তৰত লিখিবা বাৰিষা কালত হোৱা দুবিধ শাক পাচলিৰ নাম হল জিকা আৰু ভাত কেৰেলা ইয়াৰ ঠাইত তোমালোকে আন আন শাক পাচলিৰ নামো লিখিব পাৰিবা যি বাৰিষা কালত হয় ইয়াৰ পিছলৈ যাওঁচোন আহা উঙত দিছে যে অসমত পোৱা দুবিধ মূল্যৱান কাঠৰ নাম উত্তৰত লিখিবা অসমত পোৱা দুবিধ মূল্যৱান কাঠৰ নাম হল তিতা চপা আৰু বন চো ইয়াৰ পিছলৈ যাওঁচোন আহা ইয়াত তোমালোকক দুই নং প্ৰশ্নত দিছে খালী ঠাইসমূহ পূৰ কৰিবলৈ দুই খালী ঠাই পূৰ কৰা এতিয়া চোৱাচোন খালী ঠাইসমূহ দিছে আৰু পূৰ কৰিব লাগে প্ৰথমতে পথ দিছে যে গছে ড্ৰেছৰ দ্বাৰা পানী শুহি লয় এতিয়া তোমালোকে কোৱাচোন গছে কিহৰ দ্বাৰা পানী শুহে গছে হয় শিপাৰ দ্বাৰা পানী শুহি লয় নহয়নে বাৰু ইয়াৰ পিছত সৎ দিছে যে মৌ মাখিয়ে ফুলৰ মৌ চুহি কি কৰে বাৰু কি তৈয়াৰ কৰে বাৰু মৌচাক তৈয়াৰ কৰে নহয়নে বাৰু গতিকে ইয়াত আমি লিখিম মৌচাক এতিয়া গড দিছে যে কপৌফুল যেতিয়া কপৌফুল কেতিয়া ফুলে বাৰু হয় কপৌফুল ফুলে বসন্ত গতিকে আমি ইয়াত বসন্ত লিখিলো ইয়াৰ পিছত ঘট দিছে যে পৃথিৱীৰ আটাইতকৈ ওখ তীৰ্ণ জাতীয় উদ্ভিদ হল জ এতিয়া আটাইতকৈ ওখ তৃৰ্ণ জাতীয় উদ্ভিদ কি আছিল বাৰু হয় বাঁহগছ গতিকে ইয়াত আমি লিখিম বাঁহগছ ইয়াৰ পিছত উমত দিছে যে ডালিম জেজ জাতীয় উদ্ভিদ এতিয়া ডালিম কি জাতীয় উদ্ভিদ বাৰু হয় ডালিম হৈছে গুল্ম জাতীয় উদ্ভিদ গতিকে আমি এনেকৈ খালী ঠাইসমূহ পূৰ কৰিলো ইয়াৰ পিছলৈ যাওঁচোন আহা তিনিত দিছে যে শুদ্ধ উত্তৰটোত চিন দিয়া এতিয়া তিনিটা বা দুটা উত্তৰ দিয়া আছে আৰু আমি উত্তৰটোত চিন দিব লাগে কদ দিছে যে বাহ গছ গুলম বৃক্ষ নে তৃণজাতীয় উদ্ভিদ বাৰু হয় বাঁহ হৈছে তীৰ্ণজাতীয় উদ্ভিদ গতিকে আমি এনেকৈ চিন দিলো খদ দিছে যে বৃক্ষ জাতীয় উদ্ভিদৰ গা গছ বৰ টান কোমল নে ফোপোলা উদ্ভিদৰ গা গছ কেনে হয় বাৰু হয় টান হয় ঘট দিছে যে উদ্ভিদে গা গছ সিপাৰে মাটিৰ পৰা পানী শোষণ কৰে এতিয়া উদ্ভিদে গা গছে নে সিপাৰে মাটিৰ পৰা পানী শোষণ কৰে বাৰু হয় সিপাৰে গতিকে ইয়াত আমি এনেকৈ চিন দিলো ঘট দিছে যে উদ্ভিদৰ গা গছ শিপাৰ পৰা ডাল পাত ওলাই এতিয়া উদ্ভিদৰ গা গছৰ পৰা ডালপাত ওলায় নে শিপাৰ পৰা ওলায় বাৰু হয় গা গছৰ পৰা ডালপাত ওলায় এতিয়া ওমত দিছে যে ছালকুৰি তৃৰ্ণ নে গুলমজাতীয় উদ্ভিদ এতিয়া আমি চালকুৰিৰ বিষয়ে জানিছিলোঁ নহয়নে বাৰু এতিয়া তোমালোকে কোৱাচোন ছালকুৰি তৃৰ্ণজাতীয় নে বাৰু গুল্মজাতীয় হয় ছালকুৰি হৈছে তৃৰ্ণজাতীয় উদ্ভিদ গতিকে আমি এনেকৈ শুদ্ধ উত্তৰটোত চিন দিলোঁ এতিয়া ইয়াৰ পিছলৈ যাওঁচোন আহা ইয়াত তোমালোকক দিছে যে চাৰি নং প্ৰশ্নত আকাৰ আৰু গঠনৰ ওপৰত ভিত্তি কৰি উদ্ভিদৰ ভাগ কেইটা আৰু কি কি এতিয়া উত্তৰ হব উত্তৰত আকাৰ আৰু গঠনৰ ওপৰত ভিত্তি কৰি উদ্ভিদক চাৰিটা ভাগত ভাগ কৰিব পাৰি যেনে তৃহ্ন লতা গুল্ম আৰু বৃক্ষ এতিয়া আমি ইয়াৰ পিছলৈ যাওঁ আহা পাঁচ নং প্ৰশ্নত দিছে যে এজোপা উদ্ভিদৰ ছবি আঁকি বিভিন্ন অংশবোৰ নাম লিখা এতিয়া এজোপা তোমালোকক উদ্ভিদৰ ছবি আঁকিবলৈ দিছে আৰু লগতে তোমালোকৰ সেই উদ্ভিদৰ অংশসমূহ চিনাক্ত কৰিবলৈ দিছে এতিয়া মই তোমালোকলৈ এনেদৰে উদ্ভিদ এজোপা লৈ আহিছো আৰু এই অংশসমূহ তোমালোকক চিনাক্ত কৰি দেখাম এতিয়া চোৱাচোন এই অংশটো হৈছে শিপা এনেকৈ তোমালোকে লিখিবা শিপা এই অংশটো হৈছে গা গছ বা তাণ্ড এইয়া হৈছে পাট এয়া হৈছে ফুল লগতে এয়া হৈছে ফল এনেদৰে তোমালোকে উদ্ভিদ এজোপা আঁকিবা আৰু লগতে ইয়াৰ অংশসমূহ এনেকৈ চিনাক্ত কৰি লিখিবা ইয়াৰ পিছলৈ যাওঁচোন আহা ইয়াত তোমালোকক ছয় নং প্ৰশ্ন দিছে যে গছ গছনি সংৰক্ষণৰ প্ৰতি সজাগতা সৃষ্টি বাবে শ্লোগান লিখি পোষ্টাৰ তৈয়াৰ কৰা এতিয়া এই প্ৰশ্নটো উত্তৰ তোমালোকে তোমালোকৰ বিদ্যালয়ত নিজেই কৰিবা গছ গছনিৰ সংৰক্ষণৰ প্ৰতি সজাগতাৰ সৃষ্টি কৰিবৰ কাৰণে তোমালোকে শ্লোগান লিখিব লাগিব আৰু লগতে ছবি আঁকি পোষ্টাৰ তৈয়াৰ কৰিব লাগিব গতিকে এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিজেই কৰিবা গতিকে এই প্ৰশ্নটোৰ লগে লগে তোমালোকৰ এই অনুশীলনীৰ অংশটো ইমানতে অন্ত পৰিল এই অনুশীলনীৰ লগে লগে তোমালোকৰ বাগিচালৈ যাওঁ বোলা নামৰ এই পাঠটো ইমানতে অন্ত পৰিল পৰৱৰ্তী পাত লৈ পুনৰবাৰ তোমালোকৰ লগত উপস্থিত হ'ম আজিৰ কাৰণে আহিছোঁ নমস্কাৰ